প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক এটি নিয়োগৰ বাতৰি জনাবলৈ চেষ্টা কৰিম আৰু এই নিয়োগৰ বাতৰিটি হৈছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া মিনিষ্ট্ৰী অফ ৰেলৱেৰ পৰা। মই আপোনালোকক নটিফিকেশ্যনটো পঢ়ি শুনাম, তাৰপিছত ক'ম যে কি পোষ্ট হয়, কি কোৱালিফিকেশ্যন লাগে, পৰীক্ষা কেতিয়া হ'ব ইত্যাদি ইত্যাদি। তো চাকৰিৰ নাম হৈছে ছাব ইন্সপেক্টৰ এণ্ড কনষ্টেবল, ঠিক আছে। ৰেলৱেৰ হয়, মানে ৰেলৱে পুলিচ বুলি আমি ক'ব পাৰোঁ। তাৰপিছত কিমানটা পোষ্ট আছে, কি কথা, ইয়াৰ বিষয়ে মই জনাম। 2000টা পোষ্ট বুলি ইয়াত কৈছে। দ্য কাৰেণ্ট ৰাউণ্ড অফ ৰিক্ৰুটমেণ্ট ইজ বিং ডান ফৰ ফিলিং আপ ভেকেঞ্চিজ অফ 2000 ইন দ্য ৰেংক অফ কনষ্টেবল এণ্ড ভেকেঞ্চিজ অফ 250 ইন দ্য ৰেংক অফ ছাব ইন্সপেক্টৰ ইন RPF, RPSF। তো 2000টা কনষ্টেবলৰ পদ খালী আছে ৰেলৱে পুলিচত আৰু 250টা ছাব ইন্সপেক্টৰৰ পোষ্ট খালী আছে, আৰু তাৰ কাৰণে এই পোষ্টটো মানে এই চাকৰি নটিফিকেশ্যনটো তেওঁলোকে দিছে। তাৰপিছতে 10% ভেকেঞ্চিটো ৰিজাৰ্ভ হৈ থাকিব এক্স ছাৰ্ভিচমেনৰ বাবে, যিটো গভৰ্ণমেণ্টৰ ইণ্ডিয়াৰ নীতিমতে। 15% থাকিব উইমেনৰ কাৰণে। তাৰপিছত বাকী অন্যান্য ৰিজাৰ্ভেশ্যনটো থাকিবই। ফেজ 1 আপোনালোকৰ কম্পিউটাৰ বেছ টেষ্ট পৰীক্ষা হ'ব প্ৰথম, যাক আমি ফাৰ্ষ্ট ৰাউণ্ড বুলি ক'ম। কম্পিউটাৰ বেছ টেষ্ট CBT ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ডে পাতিব। ছেকেণ্ড ফেজ পৰীক্ষাটো ফিজিকেল এফিচিয়েঞ্চি টেষ্ট পেড বা ফিজিকেল মেজাৰমেণ্ট টেষ্ট PMT, যাক আমি ফিজিকেল টেষ্ট বুলি কৈ দিওঁ সহজ ভাষাত। তো সেইটো হ'ব। থাৰ্ডটো আপোনাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, তাৰমানে আপুনি চাকৰি পালে আৰু তাৰপিছত অন্যান্য কথা, ফাংচনটো কি থাকিব। ফাংচনটো গম পায় আৰু ৰেলৱেৰ যিহেতু চাকৰি, আৰু আমি সকলোৱে জানো যে আমাৰ ভাৰতত ৰেলৱেৰ 4টা জ'ন আছে, ইষ্ট, ৱেষ্ট, নৰ্থ, ছাউথ। গতিকে সকলো জ'নৰ কাৰণেই চাকৰিটো ওলাইছে, যিহেতু অল ইণ্ডিয়া ছাৰ্ভিচ হ'ব, কাৰণ ট্ৰেইনটো চবতে আছে ভাৰতৰ। ছাব ইন্সপেক্টৰৰ কাৰণে আপুনি গ্ৰেজুৱেশ্যন হ'ব লাগিব। মিনিমাম বয়স 20 হ'ব লাগিব, মেক্সিমাম আপোনাৰ 25 হ'ব লাগিব। কনষ্টেবলৰ কাৰণে আপুনি 10 পাছ হ'লেই হ'ব, মিনিমাম 18, মেক্সিমাম 25। তো 10 পাছ হৈছে কনষ্টেবল, গ্ৰেজুৱেশ্যন হৈছে ছাব ইন্সপেক্টৰ, সিমানেই, ঠিক। তাৰপিছত অন্যান্য কথাবোৰৰ বিষয়ে জানো আহক। অন্যান্য কথা যদি আমি যাওঁ তেতিয়াহ'লে ইয়াত ফিজিকেল মেজাৰমেণ্টৰ কথা আছে, এইটো আপোনালোকে গম পায়, মই সেইটো নকওঁ। এক্সামিনেশ্যন ফিজটো যিটো ৰুল মতে হয় সেইটোৱে হ'ব। ইয়াত দিছে নেকি মই চাওঁ। তো পৰীক্ষাটো এনেকুৱাকৈ হ'ব। ৰিটেনটো ছাব ইন্সপেক্টৰ 90 মিনিট থাকিব, কনষ্টেবলো ছেম। 120টা কুৱেশ্যন দুটাতেই, GK দুটাতেই 50-50। এৰিথমেটিক মানে হৈছে গণিত 35-35, জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিং 35-35। তাৰপিছতে এনেকৈ ইয়াত অলপমান ব্ৰডলি দিয়া আছে, কেনেকৈ GK মানে কেনেকৈ GK বা কেনেকৈ জেনেৰেল এৱাৰনেছ কেনেকুৱা। তো আপোনালোকে এইটো পঢ়ি ল'ব পাৰিব নটিফিকেশ্যনটো, বা এইটো পজ কৰিলেও হ'ব। এৰিথমেটিক, জেনেৰেল ইণ্টেলিজেঞ্চ আৰু ৰিজনিং। তাৰপিছত অন্যান্য কথালৈ আহক। এইটো ইয়াত ৰানৰ কথা কৈছে। ছাব ইন্সপেক্টৰে 1600 মিটাৰ 6 মিনিট 30 ছেকেণ্ডত কমপ্লিট কৰিব লাগিব। লং জাম্প 12 ফিট, হাই জাম্প 3 ফুট 3 ফিট 9 ইঞ্চি, তেনেকুৱা চবেই ইয়াতে দিয়া আছে। চাই লওক চাৰ্টটো, মই নপঢ়োঁ আৰু। ডকুমেণ্ট ভেৰিফিকেশ্যনত আপোনালোকৰ মেট্ৰিক পৰা আৰম্ভ কৰি চব বস্তুৱে লাগিব, গ্ৰেজুৱেশ্যনলৈকে। যদি গ্ৰেজুৱেশ্যন কৰা, যদি আপুনি SI কাৰণে এপ্লাই কৰিছে, যদি কনষ্টেবল কৰিছে তেতিয়াহ'লে ক্লাছ 10লৈকে। তাৰপিছত NOC যদি ক'ৰবাত চাকৰি কৰি আছে, কাষ্ট চাৰ্টিফিকেট, আমুক তামুক সকলো বস্তুৱে লাগিব। ইয়াত চব লিখা আছে, চালেই হ'ল আপোনালোকে। মই অলপ ক'লোঁ আৰু। SI 120টা, ST SCৰ কাৰণে 36টা, UR OBC কাৰণে 42টা। কনষ্টেবলৰ 120টা, UR OBC কাৰণে 42, SC ST কাৰণে 36। চৰি, এইটো কিবা হয়, নাম্বাৰ অফ মাৰ্কছ ইন ৰিটেন এক্সামিনেশ্যন, সেইটো হয়, মোৰ সেইটো ভুল হ'ল কোৱাটো, চৰি ফৰ ডেট। তাৰ বাহিৰে কেতিয়া এপ্লাই কৰিব লাগিব কি কথা, সেইটোতো ৱেবছাইটত গ'লে বাৰু গম পাই যাব আপোনালোকে। RPF ৱেবছাইটত যাব, তাত ক্লিয়াৰ হৈ যাব বস্তুবোৰ।
ইণ্ডিয়ান ৰেলৱে RPF ৰিক্ৰুটমেণ্ট বুলি গুগলত মাৰিব ৱেবছাইটটো পাই যাব আৰু তাত গৈ আপোনালোকে এইটো ডাউনলোডো কৰিব পাৰিব আৰু সেই ৱেবছাইটত গৈ এপ্লাইও কৰিবলৈ পাৰিব ঠিক আছে ধন্যবাদ